ব্ৰজমোহন বিশ্বাল মোৰ আডভোকেট অঁ হাইকোৰ্টৰ গণতন্ত্ৰ মানে হ'ল বাই দি পিপুল অফ দি পিপুল ফৰ দি পিপুল তুমি গণপত্ৰ বৰ্তমান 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 যি পোজিছন আছে এইখনি গণপত্ৰ গণতন্ত্ৰ পূৰা ডিক্টেটৰশি কাটিকিৰি বৰ্তমান গণতন্ত্ৰ বৰ্তমান দেশৰে বৰ্তমান ইণ্ডিয়া ইণ্ডিয়াৰে ক' প্ৰত্যেক ৰাজ্যৰে গণতন্ত্ৰ আছিল যায় এইখনি মনোমুখী শাসন আপাৰিবি কাৰণ গণতন্ত্ৰৰ মেন জিনিছ হ'ল অপজিছনা যদি ষ্ট্ৰং ৰ উনিশ বিশ রে জাঁণব যে গণতন্ত্র কারণ অবজেকশন কিছু কলে সেটি গণতন্ত্র রহিলা কমিটি সেটা হয়ে গেল ভ্রষ্টাচার যথাষ্ট্রাচার ভ্রষ্টাচার বর্তমানে গণতন্ত্র এইখানে বর্তমানে উনিশশো যে দুই হাজার চব্বিশে প্রকৃত ও বর্তমানে ইন্ডিয়া গণতন্ত্র পুরা বর্তমানে আসি মু বুঝুছে সেটি এলাম এন ডিএ রসিলা দুইশো বাউন্ন ভোট তাঁকি বর্তমানে সব মিশাই তাঁর नायडू आ प्लस से सीतीश कुमार सगळं मिसी षोळ्या या बारटा समुदाय मिसी दीश तेन्बे भोट आसीची ए अन्या मिसी पार्टीमध्ये अलपेक्षा मिशिंग दीश ते तणुणुर्त जणापडला क्षणी बर्तमान नरेंद्र मोदी प्राईम मीस्टर होईक शासन निश्चय करे जो कहत राहुल गांधी आसवे राहुल गांधी एटी प्रश्न उठुन्ही राहुल गांधीकर बर्तमान नरेंद्र मोदी ही शासन करे এই পাঁচ বর্ষা নরে মোদি খুশি শাসন করবে কিছু অসুবিধা নাই কারণ তাঁকর শাসন যে যেতকি করেছেন পূর্বরি বহু ডেভেলপমেন্ট গোটে করেছে ইন্ডিয়ার বহু ডেভেলপমেন্ট তাহলে হয়েছে মানে প্রত্যেক দিক আর্থিক দৃষ্টিকোণ ধরুন সামাজিক দৃষ্টিকোণ ধরতু বা স্বাস্থ্য দৃষ্টিকোণ ধরতু প্রত্যেক দৃষ্টিকোণ ধরলে সবুষে সে আগে যাই ইন্ডিয়া সে আগে নিয়েছেন না এমতি সম্ভাবনা না বৰ্তমান সেই চন্দ্ৰমোহন নাই নাইডু আৰু নীতিশ কুমাৰ এনে যদিও বেপাৰী পূৰা মানে পলিটিকা বেপাৰী এনে পলিটিকা বেপাৰী পূৰা বেপাৰ কৰিব কাচেৰে মোদীজী সৈতে নিশ্চয় বেপাৰ কৰিব যাক যায় কৰি আমাক ভাল পোষ্ট দিয়া যাওঁ আমাৰ এক নম্বৰ ৰাজ্য গঠন হ' এইগুড়া সেই নিশ্চয় কহিব তে তাৰ ভিতৰত মোদীজী তাৰ মু খৰ্চ কৰি ତାଙ୍କୁ ନିଶ୍ଚୟ ଭଲ ପୋଷ୍ଟ ଦେବେ ଦେଲେ ଏମାନେ ଆଉ ଛାଡ଼ିବେନି ରହିବେ ତାଙ୍କ ସାଙ୍ଗରେ ନିଶ୍ଚୟ ତେଣୁ ମୋଦିଜୀ ଗଢ଼ିବାଟା ହଣ୍ଡ୍ରେଡ଼ ପରସେଣ୍ଟ ସୁନିଶ୍ଚିତ ଏ ପାଞ୍ଚ ବର୍ଷଟା ମୋଦିଜୀ ନିଶ୍ଚୟ କରିବେ ଆଉ ମୋଦିଜୀ କଲେ ଇଣ୍ଡିଆର ମୁଁ କହିଦେଉଛି ଭାରତର ନିଶ୍ଚୟ ଉନ୍ନତି ବହୁତ ଆସିବ ଶୁଣନ୍ତୁ ବଡ଼ ବଡ଼ ପୋଷ୍ଟ କ'ଣ ରେଲୱେ ଗୋଟେ ହେଲା ଗୃହମନ୍ତ୍ରୀ ଗୋଟେ ହେଲା ଆଉ ଗୋଟେ ଫାଇନାନ୍ସ ଗୋଟେ ହେଲା ଏଗୁଡ଼ାକ ସବୁ ଲୋଭନୀୟ ପୋଷ୍ଟ ଲୋଭନୀୟ ପୋଷ୍ଟରୁ ସେମାନେ କିଛି ଦାବି କରିବେ আউ ত ষ্টেটৰ এক নম্বৰ ষ্টেট হ'ব বুলি দাবী কৰো এইগুকতো দাবী কৰোঁ আপোন আমু চফিচিয়েণ্ট ফণ্ড সব পঠাওঁ আমাৰ মানে ষ্টেট কু যি আমি ডেভলপমেণ্ট কৰোঁ এইগুড়া সব দাবী তাৰ ভিতৰত সেই আডজষ্টমেণ্ট কৰিব আডষ্টমেণ্ট কৰি এইটা যে মোদীজী হণ্ড্ৰেড পৰচেণ্ট ଗଢ଼ୁଛନ୍ତି ତାଙ୍କର ମାନେ ହଁ ତାଙ୍କର ମିନିଷ୍ଟ୍ରି ଗଢ଼ିକିରି ସେ ନିଶ୍ଚୟ କରିବେ ଏବଂ ଦଶ ତାରିଖ ଦିନ ଆଠ ତାରିଖ ହଁ ସରି ଆଠ ତାରିଖ ଦିନ ତାଙ୍କର କମ୍ପ୍ଲିଟ୍ ହେଇଯିବ ସରି ହଁ ଶୁଣିବାକୁ ନାହିଁ ଆଠ ତାରିଖ ଦିନ କମ୍ପ୍ଲିଟ ମାନେ କମ୍ପ୍ଲିଟ୍ ହେବ ତା'ପରେ ସେ ମୁଣ୍ଡ ଖେଳିବେ ଓଡ଼ିଶା ପାଇଁ ହେଉ ବା ଅନ୍ୟ ଷ୍ଟେଟ୍ ପାଇଁ ମୁଣ୍ଡ ଖେଳିବେ ସେଇ ବର୍ତ୍ତମାନ ସେ ଆଉ ମୁଣ୍ଡ କିଛି ଖେଳିପାରୁନାହିଁ ସେଥିପାଇଁ